নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল ভাৰতৰ দুশ সাতান্নব্বৈ ৰাণৰ প্ৰত্যুত্তৰত বাংলাদেশৰ এশ চৌষষ্ঠি ৰাণ আৰু ভাৰতৰ বৃহৎ জয় হাণ্ড্ৰেড প্লাছ ৰাণত ভাৰতে জয় কৰিছে এইখন খেল আৰু যিটো ছিৰিজ তিনি শূন্যৰে হোৱাইট ৱাছ কৰিবলৈ সক্ষম হৈছে টি টুৱেণ্টি ছিৰিজটো বাংলাদেশ গোটেই ছিৰিজটোতে যদি চাবলৈ যায় খেলতে নাছিল নিচিনা লাগে ভাৰতে সকলোফালে কিন্তু দমনমূলক প্ৰদৰ্শন দেখিবলৈ পালোঁ টেষ্ট ছিৰিজতো একেটা কথাই আছিল আৰু সাধাৰণতে আমি দেখিবলৈ পালোঁ যে টি টুৱেণ্টি ছিৰিজতো কোনো সাল সলনি নহ'লে সঞ্জু চেমচনে শতকৈ ইনিংছ খেলিলে অ'পেনিং কৰি আৰু ভাৰতৰ টি টুৱেণ্টিৰ অপেনাৰ বৰ্তমান সময়ত সঞ্জু চেমছন এক প্ৰকাৰে ফিক্স হৈছে বুলি ক'ব পাৰি এইখন খেলৰ পাছত হাণ্ড্ৰেড মাৰি দিয়াৰ পাছত অ'পেনাৰ হিচাপে হাণ্ড্ৰেড মাৰি দিয়াৰ পাছত আঁতৰোৱাটো কঠিন হ'ব অপেনাৰ হিচাপে গতিকে তেখেতে টাইম লৈ খেলে সেই বস্তুটো গৌতম গম্ভীৰৰ কাৰ্যকালত বুজি পালে সেইটো কাৰণে তেখেতক অপেনিং কৰোৱা হৈছে ইয়াৰ আগতেও অপেনিং কৰোৱা হৈছিলে কিন্তু ইমান বৰ বিশেষ কৰিব পৰা নাছিলে কিন্তু এইখন খেলত তেখেতৰ বেষ্ট ওলাই আহিলে টি টুৱেণ্টি যদি আমি কথা ক'বলৈ যাওঁ গতিকে চেমচনক লৈ পেলাই বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈ আছিলে আই পি এল প্লেয়াৰহে নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন হৈ আছিলে আৰু তাৰপাছত ভাল প্ৰত্যুত্তৰ দিছে এইখন খেলৰ ক্ষেত্ৰত আৰু এই বস্তুটো আগলৈও নি থাকিব লাগিব এনেকৈ নি থাকিলে ভাল হ'ব একানিক্ৰমে ভাল প্ৰদৰ্শন কৰিব পাৰিলে ভাল হয় কোনোবা দিনাখন আকৌ হাণ্ড্ৰেড মাৰি আকৌ পাঁচ ছটা ইনিংছ শূন্য মাৰি দিয়াটো কথা নহয় গতিকে একেৰাহে ভাল খেলাটো প্ৰয়োজনীয় হ'ব চেমচনৰ কাৰণে আৰু অধিনায়ক হিচাপে সূৰ্য কুমাৰ যাদৱেও ধমাকা দিলে গতিকে টু নাইণ্টি চেভেন আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টিৰ ইতিহাসত টীম হিচাপে সৰ্বাধিক স্ক'ৰৰ দ্বিতীয় স্থানত আহিছে ছেকেণ্ড হায়েষ্ট ট'টেল হৈছে টু নাইণ্টি চেভেনটো ইয়াৰ আপোনালোকে যদি লিষ্টখন চাই মই আপোনালোকক লিষ্টখন দেখুৱাব বিচাৰিম এইখন লিষ্ট দেখা পাইছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে নম্বৰত আছে তিনিশ চৈধ্য ৰাণেৰে সৈতে আৰু তাৰপাছত আপোনালোকে ভাৰতৰ বাংলাদেশৰ লগত কৰা স্ক'ৰটো আপোনালোকে দেখিবলৈ পাব গতিকে মেন অফ দ্য মেচ হৈছে সঞ্জু চেমচন ইমান সুন্দৰ এটা শতকীয় ইনিংছ খেলাৰ বাবে আৰু মেন অফ দ্য চিৰিজ হৈছে হাৰ্দিক পাণ্ডেয়া বেট বল সকলোফালে অল ৰাউণ্ড প্ৰদৰ্শন কৰাৰ বাবে হাৰ্দিক পাণ্ডেক মেন অফ দা চিৰিজ প্ৰদ প্ৰদান কৰা হৈছে এইখন খেলতো ভাল খেলিছিলে গতিকে টু নাইণ্টি ছেভেনৰ কোনে কোনে কিমান কৰিছিলে চাওক চেমচনে এশ এঘাৰ সাতচল্লিছটা বলত এঘাৰটা চাৰি ছ আঠটা ছয় আৰু দুশ ছত্ৰিছৰ ষ্ট্ৰাইক ৰেট দুগুণ গতিত খেলিছে অভিষেক শৰ্মা ফেইল হ'ল চাৰি ৰাণ সূৰ্য কুমাৰ পত্ৰিছটা বলত পশতটো দুশ ওপৰৰ ষ্ট্ৰাইক ৰেট আঠটা চাৰি আৰু পাঁচটা ছয় মৰা ধান্দা বেছি হ'ল আৰু ৰিয়ান পৰাগৰ কথা ক'বলৈ গ'লে ৰিয়ান পৰাগে এটা ভাল কেমিঅ' খেলিলে সৰু এটা গুৰুত্বপূৰ্ণ ইনিংছে খেলিলে তেৰটা বলত চৌত্ৰিছ তেখেতেও দুষ ষাঠি ষ্ট্ৰাইক ৰেটৰ সৈতে খেলিছে গতিকে ষ্ট্ৰাইক ৰেটৰ কথা ক'বলৈ গ'লে ৰিয়ান পৰাগৰ ষ্ট্ৰাইক ৰেটে কিন্তু সকলোতকৈ বেছি আমি দেখিবলৈ পাইছোঁ টু ছিক্সটি ওৱান তেৰটা বলত চৌত্ৰিছ এটা চাৰি আৰু চাৰিটা গগন চুম্বী ছিক্সাৰ মাৰিলে গতিকে ৰিয়ান পৰাগত ইমান প্ৰদৰ্শন ওলাই অহা নাছিলে প্ৰথম কেইখন খেলত কিন্তু এইখন খেলত যেনেকৈ হ'লেও এনেকুৱা এটা প্ৰদৰ্শন দিলে যিটো প্ৰদৰ্শনৰ কাৰণে তেওঁ ইণ্ডিয়ান টীমত বনি থাকিব তেওঁক বাহিৰ কৰিব নোৱাৰে বা আলোচনা কৰিব নোৱাৰে মানুহে যে ইমান বেয়াছিলে তাৰপাছতেই টিম ইণ্ডিয়াত চান্স পাই আছে তেনেকৈ ক'ব নোৱাৰে কিবা এটা দেখুৱালে হাৰ্দিক পাণ্ডে ওঠৰটা বলত সাতচল্লিছ দুশ এষষ্ঠি ষ্ট্ৰাইক ৰেট চাৰিটা চাৰি চাৰিটা ছয় ৰিংকু সিং আঠ আৰু নীতিশ ৰেড্ডী শূন্য গতিকে চাবলৈ গ'লে ইণ্ডিয়ান টীমত চান্স দি চাইছে সেইদিনাখন ৰিংকু নীতিশ কুমাৰ ৰেড্ডীক আগত পঠিয়াইছিলে আজি আপোনালোকে দেখিছে যে ৰিয়ান পৰা হাৰ্দিক পাণ্ডেতকৈ আগত পঠিয়াইছে গতিকে পৰিস্থিতি সাপেক্ষ খেল আৰু জাক তাক যি দি পজিশ্যনত খেলাইছে আৰু ভালো সেইমতে ভালো প্ৰদৰ্শন কৰিছে ৰিয়ান পাৰ্গৰ ওপৰত খেলিলেতো আৰু ভাল খেলিব পাৰে কিন্তু এতিয়া তলতো ভাল খেলিছে ফিনিছাৰ হিচাপে চাইছে ক'বলৈ গ'লে হাৰ্দিক পাণ্ডা আৰু ৰিয়ান পাৰ্গক ফিনিচিং দিয়াৰ কামৰ কাৰণেহে চোৱা হৈছে গৌতমভীৰ কাৰ্যকলাপত আমি দেখিবলৈ বাকী বাংলাদেশ এশ চৌষষ্ঠি ৰাণত সাতটাত ৰখি যায় প্ৰথমজন শূন্য দেন তেওঁলোক সৰ্বাধিক ৰাণ বিয়াল্লিছ ৰাণ আৰু তৌহী দি তেষষ্ঠি ৰাণ এজনেই অৰ্ধশতক কৰিছিলে তৌহী দি থৈ বাকী তেনেকুৱা বিশেষ একো ৰাণ নাই ভাৰতৰ উইকেটৰ কথা ক'বলৈ গ'লে ময়ংকী এটা বাইদেউ দুটা দেন ৱাশ্বিংটন চুন্দৰ এটা নীতিশ ৰেড্ডীয়ে এটা উইকেট পালে ৰবি বিষ্ণুৱে তিনিটা উইকেট পালে ৰবি বিষ্ণুই খেলা অহা নাছিলে কিন্তু বেঞ্চৰ পৰা আহিও এনেকুৱা ধৰণৰ প্ৰদৰ্শন দিছে তেওঁ নিশ্চিতভাৱে মই কৈছিলোঁ যে নেক্সট প্ৰজন্মৰ আচল স্পিন বলাৰ হ'বলৈ গৈ আছে তিনিটা উইকেট চাৰি অভাৰ দেন বৰুণ চক্ৰৱৰ্তী চাৰি অভাৰত তেইছ ৰাণ দি উইকেট নাই ৰাণ দিয়া নাই পাঁচকৈ একনমী ৰাণ দিছে অভিষেক শৰ্মা আঠ ৰাণ দি উইকেট নাই গতিকে এক অভাৰে মাৰিছিলে গতিকে চাবলৈ গ'লে ভাল ইণ্ডিয়াৰ ফিউচাৰটো ভাল আছে যদি আমি চাবলৈ যাওঁ টি টুৱেণ্টি ক্ৰিকেটৰ ক্ষেত্ৰত আৰু এইবাৰ ভাল লাগিলে এটা কথাই ভাল লাগিলে যে নতুন কিছুমান মুখক সুযোগ দি চালে সেয়া ময়ংক যাদৱ হওক বা সেয়া ৰিয়ান পাৰ্গেটো আগৰ পৰা পাই আছে এতিয়া আৰু অলপ আগতকৈ আৰু অলপ এসাপ ওপৰলৈ গৈছে বুলি ক'ম ৰিয়ান পৰাগৰ প্ৰদৰ্শন চাই আৰু এসাপ ওপৰলৈ গৈছে আৰু সেই ঠিক সেইদৰে আগতে তেনেকৈ সঞ্জু চেমছনে টীমত সুযোগ পোৱা নাছিলে মাজত পাইছিলে আৰু মাজত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিছিলে আকৌ তেওঁ ওপৰলৈ আনিলে ওপৰত আহি পেলাই ভাল কৰিছে গতিকে এনেকুৱা ধৰণৰ কথা নীতিশ ৰেড্ডীয়ে সেয়া ইমান সুন্দৰ খেল প্ৰদৰ্শন কৰি দিলে অল ৰাউণ্ড প্ৰদৰ্শন কৰি দিলে গতিকে এজন ভৱিষ্যতৰ ভাল অল ৰাউণ্ডাৰ হিচাপে চোৱা হৈছে গতিকে এইটো এনেকুৱা এটা সময় এইটো এনেকুৱা এটা ফেজ গৌতম গম্ভীৰ অহাৰ পাছত কিন্তু অলৰাউণ্ডাৰসকলে বেছিকৈ সুযোগ পাইছে ডবেইও টীমত আছিলে দুবেই টীমত পাছত আঘাতপ্ৰাপ্ত হোৱাৰ কাৰণে বাহিৰ হৈছিলে গতিকে মই এটা কথা দেখিছোঁ গৌতম গম্ভীৰ অহাৰ পাছত টি টুৱেণ্টিৰ ক্ষেত্ৰত যে অল ৰাউণ্ডাৰৰ ওপৰত বেছি গুৰুত্ব দিছে আই পি এলৰ তেখেতে যিটো কৰিছিলে কে কে আৰ টিমত কেকিয়াৰ টিমত থাকোঁতে যেনেকৈ অলৰাউণ্ডাৰ বেছিকৈ খেলাইছিল অলৰাউণ্ডাৰ বেছিকৈ কিনাৰ খেল ওপৰত গুৰুত্ব দিছিলে সেই বস্তুটো কিন্তু ইয়াতো আমি দেখিবলৈ পাইছোঁ গতিকে ঠিকেই ঠিক গতিত গৈ আছে বুলি ক'ব লাগিব গৌতম গভীৰৰ কাৰ্যকালত আমি আশা কৰোঁ যে টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ দৰে ডাঙৰ টুৰ্ণামেণ্টটো জিকিবলৈ সক্ষম হওক নেক্সট চেম্পিয়ন্নছ ট্ৰফিও আহি আছে গতিকে ডাঙৰ প্ৰত্যাহ্বান আহি আছে গৌতম গম্ভীৰ আৰু নতুন অধিনায়কৰ বাবে সূৰ্য কমাৰ যাদৰ কাৰণে টুৱেণ্টি ৱৰ্ল্ড কাপৰ প্ৰত্যাহ্বান আছে আৰু সেইফালে ৰোহিত শৰ্মাৰ কাৰণে এইটো ডব্লিউ টি চি আৰ চেম্পিয়নছ ট্ৰফি আছে বাকী যি কি হওক এই ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো লৈ নতুনকৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টা দবাই থৈ যাবলৈ নাপাহৰিব তেতিয়ালৈকে আৰু এটা নতুন ভিডিঅ' লৈ প্ৰতিশ্ৰুতি মই বিদায় মানিছোঁ ধন্যবাদ